welcome back to my new blog. Ki khobor apnalok bhalne moi ha koi apnalok bhale aru muru bhau bhal aru asalte ki jane aji alop botatu thanda asil alop dile ke kumbuli hoisil kintu swale khonkare jogai dile ke uthi bonu ailo khonkal uthibo loge hal logote ei poali keta baki keta bahut sior bakor je uthibo loge hal khonkal upai tu nai kene eta ki korbulu tahatola dala dhamali ke koru aru eta kotha দেখিছে মোক এই মস্তা দেখিব পাৰে কিন্তু ঘৰৰ একেবাৰে সৰুটো গতিকে মই পোৱালিবোৰ লগত মই খেলোঁ আৰু উপায়টো নাই আৰু আপোনালোকে যদি এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো কাৰণ আপোনালোকৰ মৰম আশীৰ্বাদ মোৰ বহুত প্ৰয়োজন তো প্লিজ ছোৱালীজনী এতিয়া হয় নে দাদাহঁতৰ লগত খেলিবা ছোৱালী ছোৱালীজনী দাদাহঁতৰ লগত খেলিব লাগিব ন দাদা গান গাইছা ৰাতিপুৱা ৰাতিপুৱা গান অ ধুনীয়া গান গাইছা ডাঙৰ হ'লে দাদাহঁতৰ লগত খেলিব লাগিব দেই ডাঙৰ হ'লে দাদাহঁতৰ লগত খেলিব লাগিব এই দাদাহঁতে খেলিছে ন অঁ এই যে আমাৰ দাদা চাইকেল চলাব দেই গীত দাদাই এই গীত দাদাই চলা চলা গীত দাদা চাইকেল চলা এই দে এই দে কি নিজে চলাব দাদা চাইকেল চলাব পৰা হৈ গ'ল আৰু ন দাদা চাইকেল চলাব পৰা হৈ গ'ল এইবাৰ ডাঙৰ চাইকেলখন কি দাদাহঁতে খেলিছ ন আমাৰ ছোৱালীজনী পৰা নাই আমাৰ ডাঙৰ হ'লে খেলিব আৰু ন এতিয়া দাদাহঁতে চাই আছে খেলাটো ন তেতিয়া পিছত খেলিব পাৰিব আমাৰ ছোৱালী এইজনী কোন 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 এই কেনা কোন ভৰি যা ভৰি যা হোৱা নাই হোৱা নাই হোৱা নাই তোৰ হোৱা নাই হোৱা নাই তই আগতে গলি ভৰি যা ভৰি যা এক দুই তিনি দুই এক দুই তিনি দুই এইয়া এনেকে দাদাহঁতৰ লগত দৌৰিব এ দৌৰিবা এনেকে দাদাহঁতৰ লগত দৌৰিব নে আমাৰ ছোৱালীজনী আমাৰ ছোৱালী দৌৰিবা তো দৌৰিব লাগিব ন ডাঙৰ হ'লে ন তোৰ ডাঙৰ হ'লে দৌৰিব ন আমাৰ ছোৱালীজনী এইকেইটা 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 বাৰু দাদা এইকেইটা এইকেইটা দাদা মই ছোৱালীলৈ বস্তু এটা আনিছোঁ ন এতিয়া ছোৱালীলৈ দেখুৱাব লাগিব আৰু কি আনিছোঁ দেই এইটো তাই বস্তু এইটো ভণ্টিলৈ আনিছোঁ সেইটো তোক লাগিব হে কি লাগিব খুলি চামা কি আছা দৰ্জা মাৰিয়া অঁ দৰ্জা মাৰি দে বা ইমান জোৰ চব লাগিব লাগিব এইটো এইটো খুলি পেলাই চাম হা খুলি পেলাই দি অঁ দিম খুলি পেলাই দিম দেই খুলি পেলাই দিম দেই লাগেই নেকি ওৱা ওৱা লাগে এই লাগে এইটো খুলি দিম দেই মই মই খুলি পেলাই দিম দেই এই এইটো লাগিব মই খুলি আছোঁ এক মিনিট মই খুলি আছোঁ দেই এইটো ফ্লিপকাৰ্টৰ অৰ্ডাৰ দিছিলোঁ আজি আহি পাইছে এতিয়া চাম এইটোৰ ভিতৰত কি আছে মইতো জানোৱেই কি আছে মানে আপোনালোকক দেখুৱাম ইয়াৰ ভিতৰত কি আছে চাৰ্জাৰ অন কেনেকে হ'ব এতিয়া
কান্ধাৰ দিয়া লাইটবো ভালকৈ জিলিকি গৈছে, দেখি ভালেই লাগিছে, বেয়া লগা নাই। বেয়া নহয় বাৰু, সৰু পোৱালি যি কয় তাকেতো ডেন্স কৰি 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 ৰিপ্লাই, বেয়া নালাগিব। এইটো এইপিনে চাৰ্জাৰো আছে, চাৰ্জাৰ ছিষ্টেম বেটেৰী নহয়, সেইটো এটা ভাল সুবিধা। এইটো চাৰ্জাৰ পইণ্ট আৰু এডাল লগত ইয়াত ডাটা কেবল দিছে, যিকোনো মোবাইলত ভৰাই লৈ চাৰ্জ কৰিব পাৰি। পে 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 কৈ কান্দি থাকিলে আৰু এইটো লগাই দিলে হ'ল ন? এইটো ভালেই হ'ল এতিয়া ন, ককাই ভনীয়ে দুটা সময়ত খেলি থাকিব পাৰিছে, ভালেই হৈছে এতিয়া।